নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আমাৰ এই গ্ৰামাৰ পাৰ্ট টুত আপোনাৰ ভিন্ন টাইপৰ মানে কি চিলেবাছ অনুসৰি গোটেই কুৱেশ্যনবিলাকক আমি আলোচনা কৰিব লৈছোঁ। তেতিয়াহ'লে প্ৰথমৰ পৰা শেষলৈ চাওক, প্ৰথম কুৱেশ্যন কি দিয়া আছে গম পাবই চাগে। তো আমাৰ নাম্বাৰিং উল্টা পুল্টা হৈছে, কোনো কথা নাই। প্ৰথম চিনোনিমৰ ওপৰত দিয়া আছে, আমি তাৰ অৰ্থ বুজি ল'ম। তাৰপিছত এণ্টনিমৰ বিষয়েও আছে, আৰু কাক কোন পোৱালি তেনেকুৱা বুলি পেলাই উল্লেখ আছে। আগৰ ভিডিঅ'টো পাইছোঁ, আমি বুজি পাম একেবাৰে সহজে। হোৱাট ইজ দ্য চিনোনিম অফ ডিলিজেণ্ট, ডিলিজেণ্টৰ যিটো সমাৰ্থক শব্দ সেইটো আমি কি বুলি ক'ম। অৰ্থাৎ ডিলিজেণ্টৰ অৰ্থটো প্ৰথম কথা জানি ল'ব লাগিব। ডিলিজেণ্টৰ অৰ্থ হৈছে পৰিশ্ৰম, পৰিশ্ৰমী কৰা, পৰিশ্ৰম কৰা, কথাটো সেইটোৱে বুজিছে। তেতিয়াহ'লে তাৰ সমাৰ্থক শব্দ কোনটো হ'ব চাই লওঁ। প্ৰাউড ফিল কৰা, হাৰ্ড ৱৰ্কিং কৰা, গ্ৰেট, নন অফ দ্য এবভ। এতিয়া আমি গমেই পাই গৈছোঁ যে এই শব্দকেইটাৰ মানে অপশ্যন কোনটো হ'ব। অৰ্থাৎ বি অপশ্যনটোৱে হ'ব, পৰিশ্ৰমী যদি সেইটো এনচাৰ হয়, এইটো হাৰ্ড ৱৰ্কিং তাৰ লগত সম অৰ্থ হয়। হুইচ অফ দ্য ফ্ল'য়িং ৱৰ্ড মিনচ এ চেল্ফ গভাৰ্ণিং কাণ্ট্ৰি অ'ৰ ৰিজিয়ন, এটা চৰকাৰী ব্যৱস্থা নিজে চলাই থকা বা এটা ৰিজিয়ন চলাই থকা, এখন দেশকো কেতিয়াবা নিজে চলাই থকা, এই ব্যৱস্থাটো কাৰো ওপৰত ভিত্তি নকৰে আৰু সেই ব্যৱস্থাটোৰ যিটো বাক্যাংশ তাৰ লগত তলৰ কোনটো মিলিছে সেইটো অৰ্থ আমাক বুজাই পেলাই ক'ব দিছে, মানে লিখিব দিছে, এনচাৰ ক'ব দিছে। ডেম'ক্ৰেচি গণতন্ত্ৰৰ দ্বাৰা শাসিত ব্যৱস্থা, অট'ক্ৰেচি মিনছ এইটো স্বৈৰাচৰী শাসন ব্যৱস্থা, অট'নমী এইটো স্বায়ত্ত শাসন ব্যৱস্থা, স্বায়ত্ত মানে কি নিজা কথাটো তেনেকৈ বুজায়, চেল্ফ এইটো হ'ল অট'নমী, এইটো মিলিছে, অৰ্থাৎ চি অপশ্যনটো শুদ্ধ হয়। হোৱাট ইজ দ্য এণ্টনিম অফ ডিফিচিট, ডিফিচিটৰ যিটো এণ্টনিম বিপৰীত অৰ্থ ক'ব লাগিব। ডিফিচিটৰ অৰ্থ প্ৰধানতে কি আমি জানি লওঁ, সেই ডিফিচিটৰ অৰ্থটো হৈছে যে প্ৰয়োজনতকৈ কম পোৱা, আপুনি খৰচ কৰি দিলে বেছি পাইছে কম, এই ক্ষেত্ৰত আপুনি ডিফিচিট ব্যৱহাৰ কৰিব পাৰে। তাৰ বিপৰীতে আপুনি আন এটা শব্দ ব্যৱহাৰ কৰিব লাগিব, সেইটো যদি প্ৰয়োজনতকৈ কম পোৱা হয়, যিটো শব্দ বিচাৰিব সেইটো প্ৰয়োজনতকৈ বেছি পোৱা হ'ব লাগিব, তাৰমানে কোনটো হ'ব অৰ্থ চালে বুজি পাই যাম। এইটো হ'ল চাৰপ্লাছ, অৰ্থাৎ এইটো প্ৰয়োজনতকৈ অত্যাধিক বেছি পোৱা। তাৰপিছত এইটোও চাই লওঁ, এক্সপ্লিচিট এইটো আপুনি ভালদৰে বুজিব পাৰা, ইমপ্লিচিট এইটো ভালদৰে বুজিব পোৱা নগ'লেও মানে বুজি পাইছে আৰু কথাটো এনেকৈ হয়, নে নন অফ এবভ, তো আমি বুজিব পাৰিছোঁ যে সেইটো যদি প্ৰয়োজনতকৈ কম পাইছে তেতিয়া প্ৰয়োজনতকৈ বেছি পোৱা অৰ্থটোৰ হিচাপত এই অপশ্যনটোৱে শুদ্ধ আছে, অৰ্থাৎ চাৰপ্লাছটো হৈছে শুদ্ধ এনচাৰ। এয়া বেবি টাইগাৰ ইজ কল্ড, অৰ্থাৎ টাইগাৰ বাঘৰ যিটো পোৱালি, অৰ্থাৎ বেবি বুলিও ক'ব পাৰে, কেঁচুৱা পোৱালি বুলিও ক'ব পাৰে, অকণমান ইয়ং বুলিও ক'ব পাৰে, একো নাই, তো অৰ্থ আমি সেইটোৱে বুজি আছোঁ, তাৰ পোৱালিৰ কথাকে বুজাই আছে। তো তাৰ পোৱালিটো কি বুলি ক'ম, কাফ, কাপ, ফুল, নন অফ দ্য এবভ, অৰ্থাৎ শুদ্ধ এনচাৰটো হৈছে এইটো হৈছে বি অপশ্যনত থকা কাপ, চি ইউ বি কাপ, অৰ্থাৎ টাইগাৰৰ পোৱালি। চুজ দ্য কাৰেক্ট প্ৰিপজিশ্যন, আমাৰ প্ৰিপজিশ্যন উলিয়াব লাগিব, কোনটো শুদ্ধ এনচাৰ চাৰিটা অপশ্যনৰ ভিতৰত। ডু ইউ ন' দ্য ৰিজন দেজ হিজ এবচেঞ্চ, ঠিক আছে, অফ ফৰ অন ইন, একেবাৰে সহজ কথা, মন কৰিব, ৰিজনৰ পিছত যদি আমি প্ৰিপজিশ্যন বঢ়াওঁ তেতিয়াহ'লে আমি ফৰ প্ৰিপজিশ্যন বঢ়াব লাগে, তেতিয়াহ'লে আমাৰ বি অপশ্যন থকা এনচাৰটো শুদ্ধ। ডু ইউ ন' দ্য ৰিজন ফৰ হিজ এবচেঞ্চ, তাৰ এবচেণ্টৰ কাৰণ কিবা বুজি পোৱা নাই, কথাটো এইটোৱে বুজাইছিলে, অৰ্থাৎ বি অপশ্যনটো শুদ্ধ হয়। হুইচ অফ দ্য ফ্ল'য়িং মিনছ ছেভ টু ড্ৰিংক, ছেভ টু ড্ৰিংকৰ অৰ্থ কি, আমাৰ এই অপশ্যনকেইটাৰ পৰা শুদ্ধ এনচাৰটো ওলাব লাগিব। আমি অৰ্থ বুজি লওঁ, ছেভ টু ড্ৰিংকৰ কথাটো বুজি পাইছে যে সুৰক্ষিতভাৱে ড্ৰিংক কৰক, পান কৰক, ৱাটাৰ চোৱাটাৰ কথাই কৈছে। আৰু ঠিক আছে, প্ৰথম অপশ্যনত চাওঁ, পৰ্টেবল, পৰ্টেবলৰ অৰ্থ হৈছে এইটো আপোনাৰ ভালদৰে পানী পিয়া, মানে পানী খোৱা কথাটোৱে বুজাই আছে। নেক্সট উটোপিয়াটো, এইটো আপুনি কিবা এটা কল্পনাৰ ৰাজ্যত ভাঙি থকা কথাটো বুজায়। আনহাতে পেডান্টিকটো হৈছে পণ্ডিত, বিদগ্ধ পণ্ডিত, সেই কথাটোলৈকে বুজোৱা যায়, খুব সুন্দৰ এটা এইটো অৰ্থও হয়। কিন্তু আমাৰ শুদ্ধ এনচাৰটো ছেভ টু ড্ৰিংক হৈছে এই অপশ্যনত থকা যিটো পৰ্টেবল, ব্যৱহাৰ উপযোগী বা খোৱাৰ উপযোগী, পানী খোৱা কথাটো, পনীয়া বস্তু খোৱা কথাটো বুজায় পৰ্টেবলৰ দ্বাৰা এই অপশ্যনটো। হোৱাট ইজ দ্য মিনিং অফ দ্য ফ্ল'য়িং আইডিয়ম এ ব্লেক শ্বিপ, ব্লেক শ্বিপৰ যিটো আমাৰ অৰ্থ সেইটো তলৰ কেইটাৰে কোনটো বুজায়, আমি সেইটো এনচাৰ ওলাব লাগিব। সচৰাচৰ এ ব্লেক শ্বিপ বুলি ক'লে কি বুজায়, এইটো সচৰাচৰ আমি যদি কওঁ সেইটো হ'ব যে কলা ভেড়া, কিন্তু এইটো প্ৰভাৱ হিচাপে আমি ক'ব লাগিব, এইটো কৃতিত্ব নথকা বুলি পেলাই কোৱা যায়, এ ব্লেক শ্বিপ, কৃতিত্ব নথকা মানে কুখ্যাতি বুলি ক'লে বেছি ভাল হ'ব, কুখ্যাতি যাক কোনেও সন্মান কৰিব নিবিচাৰে। তেতিয়াহ'লে আমি চাওঁ, এন আনলাকি পাৰ্চন, এইটোতো ভাগ্যশীল নোহোৱা মানে ভাগ্যহীন, ভাগ্যৱান নোহোৱা কথাটোহে বুজাইছে, এ লাকি পাৰ্চন এইটো ভাগ্যশীল, ভাগ্যৱানৰ কথা কৈছে, এন অড অৰ ডিছৰিপুটেবল মেম্বাৰ অফ এ গ্ৰুপ অৰ ফেমিলি, এইটো কথা বুজাইছে, মানে কি ডিছৰিপুট, ৰিপুটেশ্যন মানে কি খ্যাতি থকা, ডিচ লগাই দিয়াৰ লগে লগে খ্যাতি নথকা বুজায়, মানে কথাটো বুজাই আছে এই এনচাৰটো,
এই অ্যানসারটোৰ লগত মিলিছে ইয়াৰ অৰ্থ এই অৰ্থৰ লগত মিলিছে সি অপচনটো গতিকে শুদ্ধ অৰ্থাৎ কোনো খাতি নকৰা কোনো খাতি লাভ নকৰা অৰ্থ এইটো লগত একে অৰ্থাৎ সি অপচনটো শুদ্ধ Shows the superlative degree of the flowing sentence. No other flower is as sweet as the rose. Superlative degree. Degree kotha koise degree ami oidhan korai nai. Ami ete lagi lesson yat diai nai. Torchote moi eta lesson anim. Kintu yat torchote muk ek minute khomoi diok moi ekhini kotha bujhai diasu. Eke sankhepe hoi jabo. Degree poha hoi jabo aru. To positive comparative superlative. Jetin comparative or niloke nibologa tulonamulok tetale yarden. Khekhor phale sabo pray yarden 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 lok lagi ase. এটা কোনটো শব্দৰ পিছত আছে মই কম বাৰু আৰু সুপারলেটিভ লগে নিলে ইএসটি এসটি ইএসটি লক লাগি থাকে এডজেকটিভ টু শব্দৰ পিছত এডজেকটিভ শব্দটোৰ পিছত এডজেকটিভ শব্দ কোনটো ঠিক আছে মই কৈ আছো বিশেষণ পদ বিশেষণ শব্দৰ অৰ্থ কি আমি নাজানো ঠিক আছে আপোনাৰ এটা গুণ আছে মোৰ এটা গুণ আছে মানটো কলা বগা ঠিক আছে প্ৰশ্ন যদি খুৰিব বিচাৰে কেনেকুৱা বুলি পলে যেতিয়া প্ৰশ্ন খুৰিব যিটো উত্তৰ আহিব সেইটো কৈ এডজেকটিভ বা বিশেষণ মানে কথাটো কেনেকুৱা মানুহজন কেনেকুৱা নদীখন কেনেকুৱা পাহাৰ টু কেনেকুৱা পাহাৰ আৰু এনেকে বহুত ধৰণৰ কথা কৰিব পাৰে এবিলাক হৈছে বিশেষণ পদ অৰ্থাৎ এডজেকটিভ বুলি কয় সেই শব্দটোৰ পিছত চাব যে ইএসটি লাগি আছে নেকি যদি থাকে তেতিয়া সুপারলেটিভ যদি কেতিয়াবা আগতো থাকে আগৰ সন্মুখৰ ফালে থাকে তেতিয়া আগৰ সন্মুখৰ ফালে যদি থাকিব লগা হয় মোষ্ট থাকে এম অ' এছ টি মোষ্ট থাকে আৰু তাত কিন্তু আটাইতকৈ ডাঙৰ বৈশিষ্ট্যটো হৈছে কি দা আৰ্টিকলটো লগ লাগি থাকে সুপারলেটিভত ঠিক আছে বুজি পাইছোঁ এতিয়া আমাৰ সুপারলেটিভত লিখি পৰিছে এডজেকটিভ কোনটো আমি গম পাই যাম সুইট শব্দটো হৈছে আমাৰ এডজেকটিভ কেনেকুৱা ফুলপাহ কেনেকুৱা গোলাপটো কেনেকুৱা সুইট ধুনীয়া ধুনীয়াতা তাৰ এটা গুণ আহি গ'ল ঠিক আছে সেই শব্দটোৰ পিছত বা আগত আমি কি লগাব লাগিব ই এছ টি বা এছ টি এনেকৈ থাকিব লাগিব কিন্তু সুইট শব্দটোৰ পিছতহে ই এছ টি লগ লাগি থাকিব লাগিব ইয়াৰ চাওঁ ক'ত লিখা আছে সুইট শব্দটো আমি বিচাৰি পাইছোঁ নে নাই সেইটোক আমি প্ৰথমতে চাই লওঁ পাইছোঁ তো ঠিক আছে ই এছ টি থকা কোনটো হয় শুদ্ধ অৰ্থাৎ এইটো হয় ইয়াৰ আগত আমাৰ দা আৰ্টিকলটোও লগ লাগি আছে মানে আমি 100%ত আমি ক'ব পাৰোঁ যে এই অপশ্যনটো শুদ্ধ হ'ব শ্ব'জ দ্য কাৰেক্ট ডিটাৰমিনাৰ উই শ্বুড ইনফৰ্ম ডেছ অফ দেম আমি ইনফৰ্ম দিয়া উচিত কাৰ বিষয়ে অফ দেম সিহঁতৰ বিষয়ে কোন সিহঁত এতিয়া এই সিহঁত শব্দটোৱে আপোনাক এটা পকা কৰিছে সিহঁত মিনছ আপোনাৰ বহুত লোকৰ কথা কৈ আছে গতিকে অল এভৰি চাম মেনি কোনটো অৰ্থ প্ৰকাশ কৰি আছে বা কোনটো হ'ব আপুনি নিশ্চয় ক'ব পাৰিব ইয়াত শুদ্ধ অপশ্যন হ'ব এই অপশ্যনটো অল বুলি পেলাই ক'ব লাগিব উই শ্বুড ইনফৰ্ম অল অফ দেম বুলি পেলাই কওঁ মেনি অফ দেম বুলি পেলাই প্ৰায় কোৱা নাযায় য'তে ত'তে নকয় শ্ব'জ দ্য কাৰেক্ট প্ৰিপজিশ্যন বঢ়াব লাগিব ইট ইজ 9 o'clock ডেছ মাই ৱাচ মোৰ ঘড়ীত এতিয়া কেই বাজিছে ন বাজিছে মোৰ ঘড়ীত এতিয়া আপোনাৰ ঘড়ীত কেই বাজিছে যদি সোধা যায় তেতিয়া আপোনাৰ শুদ্ধ প্ৰিপজিশ্যনটো কোনটো হ'ব আমি ইয়াত চাই পেলাই কৈ দিম আৰু আৰু এইটো মনত ৰাখিব আপুনি কেতিয়াবা ব্যৱহাৰ কৰিব লাগিব বাই অন এট ইন কোনোবাই এইটো এট ব্যৱহাৰ কৰিব কোনোবাই অন ব্যৱহাৰ কৰিব কোনোবাই ইন নহ'লে কোনোবাই বাই আৰু বাইটো কোনোৱে ব্যৱহাৰ নকৰে কিন্তু শুদ্ধ ৰূপটো হৈছে বাইটো ঠিক আছে শুদ্ধ ৰূপটো হৈছে বাইটো যেতিয়া নেকি নিজৰ ঘড়ীত কেই বাজিছে বুলি পেলাই সোধা যায় বা কোৱা যায় আপোনাৰ ঘড়ীত কেই বাজিছে তেতিয়া মোৰ ঘড়ীত অমুক বাজিছে তেতিয়া আপুনি শুদ্ধ এনচাৰটো বাইৰে ক'ব লাগিব ইট ইজ 9 o'clock বাই মাই ৱাচ বুলি পেলাইহে শুদ্ধ হয় অৰ্থাৎ এই অপশ্যনটো শুদ্ধ হ'ব শ্ব'জ দ্য অপশ্যন ডেট বেষ্ট ফিলছ ইন দ্য চেণ্টেন্স ইট ইজ বিকামিং ডেচ টু ফাইন এজ জব ইয়াত চাওঁ কৈছে এটা চাকৰি পাবলৈ বিচাৰিবলৈ কেনেকুৱা হয় সহজ হয় নেকি বাৰু নহয় তেতিয়াহ'লে কেনেকুৱা হ'ব কঠিন হ'ব ঠিক আছে ইয়াত সেই কঠিন শব্দটো কি দিছে হাৰ্ড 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 হাৰ্ডেই দি আছে কিন্তু কোনটো হাৰ্ড হয় আমি নাজানো আৰু সেই হাৰ্ডযুক্ত পদটোকে আমি তাত নি পেলাই ফিল আপ কৰি দিব লাগিব আৰু উপযুক্ত কোনটো হয় ঠিক আছে ইট ইজ বিকামিং মোৰ হাৰ্ড বেছি কষ্ট হয় হাৰ্ড হয় আৰু বেছি হাৰ্ড হয় হাৰ্ডেজ হয় বহুত হাৰ্ড হয় এনেকৈ বিচাৰি কৈছে নে হাৰ্ডাৰ এণ্ড হাৰ্ডাৰ হয় এইটো শুদ্ধ ৰূপটো শুদ্ধকৈ যদি ক'ব লগা হয় সেই এনচাৰটো হ'ব ডি অপশ্যনত থকাটো অৰ্থাৎ কওঁ ইট ইজ বিকামিং হাৰ্ডাৰ এণ্ড হাৰ্ডাৰ টু ফাইন এজ জব বুলি পেলাই কোৱাটোহে শুদ্ধ হয় মানে এই আজিকালি চাকৰি পোৱাটো টানো টান আৰু বহুত টান কথাটো এনেকৈ কোৱা যায় তাৰমানে ডি অপশ্যনটোৱে সেই শুদ্ধ ৰূপটো কয় হাৰ্ডাৰ এণ্ড হাৰ্ডাৰ টু ফাইন এজ জব বুলি পেলাই কোৱা যায় শ্ব'জ দ্য কাৰেক্ট ডিটাৰমিনাৰ ডেছ অফ দ্য ষ্টুডেণ্টছ পাছ দ্য এক্সাম দিছ এক্সাম তো ডেছ সংখ্যক ষ্টুডেণ্ট এই এক্সামটোত পাছ কৰিছে কথাটো এনেকৈ বুজাইছে পাছ কৰিছে এতিয়া শুদ্ধ ৰূপটো কোনটো হ'ব এনাফ ষ্টুডেণ্ট যথেষ্ট সংখ্যক
fewer কম সংখ্যক এই আইডার আইডার শব্দটো ব্যৱহাৰ নহয় দুই এজনৰ ভিতৰতে আমি ব্যৱহাৰ কৰো তাক most প্ৰায় ঠিক আছে আমাৰ ইয়াত শুদ্ধ শুদ্ধ লগা যেন দুটা শব্দ আছে enough and most enough টো যিমান কেজনে দিছিলে এ কিছু সংখ্যক কথাটো এনেকে বুজে enough আৰু হৈছে আৰু এনেকা কিন্তু এই most টোৱে দুজন এজন ফেল কৰাটোহে বুজাইছে প্ৰায়েই পাছ কৰিছে কথাটো এনেকে বুজাই আছে তাৰমানে বুজা গৈছে most of the students pass this exam বুলি পেলাই কোৱা যায় এইটো হৈছে আমাৰ শুদ্ধ ৰূপ এনেও কথা মন কৰিব এই যে অফ দা লিখা আছে অফ দা লিখা আছে অফ দা আগত আমি মোষ্টে ব্যৱহাৰ কৰিব লাগে মকু পিকু ইজ দা দেশ চাইট আই শ্ব ইন পেৰু মকু পিকু মই পেৰুত দেখা মকু পিকু হৈছে এটা দেশ চাইট দৃশ্য কেনেকুৱা চিত্ৰ ইয়াৰ ক'ব এমাজিং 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 একদম আশ্চৰ্যজনক এটা দৃশ্য হোৱাট এন এমাজিং চাইট বুলি পেলাই আমি কওঁ কেতিয়াবা নহয় জানো তো ঠিক আছে এতিয়া চাওঁ এইটো কিন্তু আমাৰ ডিগ্ৰী ফালৰ পৰাহে শুদ্ধ হ'ব বাকী ফালৰ পৰা নহ'ব কাৰণ কথাটো ক'ৰ্ট বাৰ্ট ক'ৰ্ট গৈ আছে আমি কম বাৰু কথাটো ইয়াত এমাজিঙত আমি শুদ্ধ দিবই নালাগে এছ লিখা আছে এইটো শুদ্ধ হ'বই নালাগিব হ'লে মোৰ এণ্ড মষ্টৰ ভিতৰতে শুদ্ধ হ'ব অৰ্থাৎ এই এমাজিঙৰ শব্দটোৰ যেতিয়া নেকি দেখা পাম এইটো বেছি চাইলেবলযুক্ত এডজেক্টিভ হয় ঠিক আছে এটাতকৈ বেছি চাইলেবল থাকিলে আমি তাক মোৰ নহ'লে মষ্ট ব্যৱহাৰ কৰোঁ যেনে বিউটিফুল ইয়াত কেইবাটাও চাইলেবল আছে হয় আৰু নহ'লে ইণ্টেলিজেণ্ট ইণ্ডাষ্ট্ৰিয়াছ প্ৰিচিয়াছ এইবিলাক শব্দ আমি পাই আহিছোঁ বা পাইছোঁ এতিয়া চাওঁ ইয়াত মোৰ বহাম নে মোজ বহাম মই তেতিয়া ক'ম কি যে মোজ বহাব লাগিব কিয় বহাব লাগিব যেতিয়া এইটো ছুপাৰলেটিভৰ ব্যৱহাৰ কৰা যায় ছুপাৰলেটিভৰ তাৰ ডাইৰেক্ট এটা পইণ্ট মনত ৰাখিবৰ কাৰণে মই আগতে কৈছিলোঁ যে আৰ্টিকল দা আৰ্টিকলটো যদি থাকে তেতিয়াহ'লে মোজ হ'ব দ্য মষ্ট এমাজিং দ্য মষ্ট বিউটিফুল এনেকৈ বুলি পেলাই আমি ব্যৱহাৰ কৰিম ছুপাৰলেটিভৰহে দাটো ব্যৱহাৰ হয় আৰু ছুপাৰলেটিভৰহে মষ্টটো ব্যৱহাৰ হয় অৰ্থাৎ এইটো মনত ৰখাটো খুবেই ভাল কথা হ'ব চেঞ্জ ভইচ অফ দ্য ফ্লয়িং চেণ্টেঞ্চ তলৰ বাক্যটোৰ আমাৰ ভইচ চেঞ্জ কৰিব লাগিব লিখা আছে দ্য বয় লাভ এট দ্য বেগাৰ নিয়ম নজনাকৈ ভইচ চেঞ্জ কৰক সহজে কম্পিটিটিভ এক্সামত পাছ কৰি আহিব পাৰিব সহজ কথা আৰু দিম মই ডিছক্ৰিপশ্যনত লিংক এটা দি দিম একেবাৰে চাই ল'ব পাৰিব মই ইয়াত দুনীয়া কৈ নাথাকোঁ এতিয়া চাওঁ কোনটোত চকু মাৰিম যে আমাৰ ভইচ চেঞ্জ একেবাৰে সহজে ওলাই দিব পাৰিম মই কৈছোঁ কি মেইন ভাৱটো চকু মাৰিব ঠিক আছে মেইন ভাৱটোক চকু মাৰক লিখা আছে কি লাভ কোনটো ফৰ্মত দি আছে মই নাম দিছিলোঁ লেভেল হিচাপত ফাৰ্ষ্ট লেভেল ছেকেণ্ড লেভেল থাৰ্ড লেভেল ভইচ চেঞ্জ কৰোঁতে ফাৰ্ষ্ট লেভেল ছেকেণ্ড লেভেল থাৰ্ড লেভেল এইবিলাক যে লেভেলবিলাক সদায় থাৰ্ড লেভেলত লিখিবই লাগিব কিন্তু এতিয়া চাওঁ লাভটো কোনটো লেভেলত দি আছে ছেকেণ্ড লেভেলত ছেকেণ্ড লেভেলত আহিলে অতিৰিক্ত ৱাছ আৰু ৱায়াৰৰ ভিতৰত আহে ফাৰ্ষ্ট লেভেলত থাকিলে ভাৰ্বটো যদি ফাৰ্ষ্ট লেভেলত থাকিলে হয় তেতিয়াহ'লে মানে প্ৰেজেণ্টত কথা কৈছোঁ আৰু প্ৰেজেণ্ট ফৰ্মত যদি থাকিলে হয় এম ইজ আৰ আহিলে হয় কিন্তু ছেকেণ্ড লেভেলত থকাৰ কাৰণে পাষ্ট ফৰ্মত থকাৰ কাৰণে ৱাছ আৰু ৱায়াৰ আহিব এই দুটাৰ ভিতৰত আহিবই লাগিব আৰু যিটো মেইন ভাৱ আছে সেইটো আমাৰ পাষ্ট পাৰ্টিচিপল হ'ব লাগিব মানে কি থাৰ্ড লেভেলত যাব লাগিব ঠিক আছে ৱাছ ৱাইৰ ভিতৰত এটা বহিব আৰু থাৰ্ড লেভেলটো হ'ব লাগিব ঠিক আছে চাওঁ ৱাছ ৱাইৰ ভিতৰত দেখা যায় গোটেইকেইটাতে আছে এতিয়া আমি ভুল ধৰিবই নোৱাৰোঁ এতিয়া আমি চাওঁ ইয়াৰ যিটো পাষ্ট ফৰ্ম মানে কি পাষ্ট পাৰ্টিচিপল বা থাৰ্ড লেভেল সেইটো ক'ত আছে আমি চেক কৰি চাওঁ ইয়াতো আছে অহ এতিয়া আমি দেখা পালোঁ দুটা শুদ্ধ আছে বাৰু হ'ব এতিয়াতো এইটো বেইং আহি গ'ল ক'ৰ পৰা আহি গ'ল এইটো হ'ব নোৱাৰিব তাৰমানে বুজা গৈছে এই দুটাৰ ভিতৰত আমাৰ শুদ্ধ এটা হৈ আছে এতিয়া চাওঁ ইয়াৰ কোনটো শুদ্ধ হ'ব বাই থকাটো বাইটো লাগিবই লাগিব ইয়াতো বাই আছে ইয়াতো বাই আছে কিন্তু এইটোহে বেছি শুদ্ধ হ'ব কিয় বেছি শুদ্ধ হ'ব কাৰণ যিটো এট এট প্ৰিপজিচন এটা আছিলে সেই ওপৰৰ চেণ্টেঞ্চটো দিয়া নাই তলৰ চেণ্টেঞ্চটো দিয়া আছে তাৰমানে বি অপশ্যনটো শুদ্ধ হৈ আছে হ'বই কথাই নাই হোৱাট ইজ দ্য এণ্টনিম অফ অৰ্ডাৰলি অৰ্ডাৰলি শব্দটোৰ বিপৰীত থকা ৱৰ্ডৰ মিনিংটো বিচাৰিছে অৰ্থাৎ অৰ্ডাৰলি শব্দটোৰ অৰ্থ কি সুব্যৱস্থিত ৰি এৰেঞ্জ এৰেঞ্জ ভালদৰে কৰা হোৱাট ইজ দ্য এণ্টনিম অফ অৰ্ডাৰলি অৰ্ডাৰলি শব্দটোৰ বিপৰীত অৰ্থ কি অপজিট মিনিং কি সেইটো বিচাৰিছে অৰ্ডাৰলি শব্দটো হৈছে সুব্যৱস্থিত খুব ধুনীয়া এৰেঞ্জ কৰা এইটো বুজায় বাৰু ঠিক আছে তেতিয়াহ'লে বেয়া এৰেঞ্জ হ'ব লাগিব বেয়া ব্যৱস্থা কৰা হ'ব লাগিব ঠিক আছে আমি অৰ্থটোক ইয়াৰ ক'ত আছে আমি বিচাৰি ওলাম ডেম'ক্ৰেটিক সুব্যৱস্থিতপন্ন গণতান্ত্ৰিক এনেকৈ বুজাইছে এইটো ঠিক আছে চাউটিক এইটো হৈছে বেয়া ব্যৱস্থা সেইটো হৈছে সুব্যৱস্থা এইটো বেয়া ব্যৱস্থা মানে কি অৰ্থটো আমাৰ বি অপশ্যনতে শুদ্ধ কিন্তু চিমেট্ৰিকৰ অৰ্থটোকো বুজি লওক চিমেট্ৰিকৰ অৰ্থ হৈছে যে আপোনাৰ ঘৰত বহুভাষিক মানুহ আছে বা কোনো লোক বহু ভাষা কয় অৰ্থাৎ চিমেট্ৰিক বুলি পেলাইও তাক কোৱা যায় আনহাতে কলিক কলিক অৰ্থ কি কলিক অৰ্থটো আমি জানিব লাগিব পেটৰ বিষত আপোনাৰ বিষ হৈছে এইটো হৈছে কলিকে সেইটো অৰ্থই বুজায় অৰ্থাৎ আমাৰ শুদ্ধ এনচাৰটো চাউটিক হৈছে শুদ্ধ এনচাৰ
What is the synonym of annexer? Annexer synonym ki? Annexer ortho ki? Ami hetu janibo lagibo. Annexer khosorste document or eta ongkho ba teneke eta part o kotha bujai. To ami buji paisu je document logo related kuntu hobo pare. To attachment, development, retirement, commencement. Commencement ortho hoise arambho kora ba shuruat baro thik ase teneke aro. Retirement to retire obokhor gohon kora. Development to develop kora thik ase. দিদালে এটো ভিতৰতে আমাক খুটো হ'ব লাগিব মানে এটেচমেন্ট হ'ব লাগিব কাৰণ এনেক্সাৰ এটেচমেন্ট এটা জুৰুৱা ভাই ককাই বুলি ভলে ক'ব পাৰি অৰ্থাৎ তাৰ সমাৰ্থক হৈছে এটেচমেন্ট হোৱাট ইজ দা সিনোনিম অফ কৰ্ডিয়াল কৰ্ডিয়ালৰ সিনোনিমস অৰ্থাৎ সমাৰ্থক শব্দ কি কৰ্ডিয়ালৰ অৰ্থ কি আমি জানি ল'ব লাগিব সেইটো হৈছে কৰ্ডিয়ালৰ অৰ্থটো হৈছে আপোনাৰ বন্ধু সুলভ এটা মনোভাৱ বা বন্ধু সুলভ ঠিক আছে তেতিয়ালে আপোনালোকক যদি মই এৰি দিওঁ তেতিয়ালে ইয়াৰ শুদ্ধ আনচাৰ কোনটো হ'ব আপোনালোকে ক'ব পাৰিব মই তাৰ আনচাৰটো ক'লোৱেই মানে অৰ্থটো কলোৱেই কওক আপোনালোকে কোনটো হ'ব কমেণ্ট কৰিবলে জনাব বাৰু যি কি নহওক বন্ধুসকল আজি আমাৰ এই ভিডিঅ'টো ইমানলৈকে আছিলে নেক্সট ভিডিঅ' পাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু চোৱাৰ বাবে বহুত বহুত ধন্যবাদ